বটিয়া মারি দৌড়িছে অসম গৌরব বৰাজুলীৰ বুৰৈ পথাৰত গড় দেখি আতংকিত জনতা কাজিৰঙাৰ পৰা উলা আহিছে প্ৰকাণ্ড গড়টো পুৱাতে পথাৰত গড় দেখি আতংকিত স্থানীয় বাসিন্দা চাৰে পাঁচটামান বজাত কাজিৰঙা ষষ্ঠ সংযোজনৰ পৰা ওলাই অহা এটা প্ৰকাণ্ড গড়ে বৰাজুল নেপালী গাঁৱৰ এখন চাহ বাগানত ব্যক্তিগত চাহ বাগানত থিতাপি লয় ইফালে গাঁওফালে আহিবলৈ চেষ্টা কৰি আছিলে পিছে গাঁৱৰ মানুহে ওলাই পেলাই হাই ওলমি এই হুলস্থুল কৰাৰ পাছত নদীৰ পানী ফালে গৈছে তাৰপিছত এই কিছুমান জোপোৱাৰ তলত তে আছে বুলি মোৰ সন্দেহ বোকাজানত ৰেলৰ খুন্দত নিধন বন্য হস্তী উজনিমুৱা বি জি এক্সপ্ৰেছৰ খুন্দাত নিধন গজৰাজ পুৱাতে হাতীটো পৰি থকা দেখি শোকস্তব্ধ স্থানীয় বাসিন্দা ফুল ধূপ চাকিৰে গজৰাজক শেষ বিদায় আহিল বন বিভাগ মৃত হস্তীক জেচিবিৰে নিলে এনেদৰে ৰেল আৰক্ষীয়ে কৰিলে সহযোগ কলিয়াবৰৰ নহৰু বস্তিত পথৰ কাষতে গড় কাজিৰঙা এতিয়া ভৰি পৰিছে কুমলীয়া ঘাঁহেৰে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বিচৰণ গড়ৰ যান বাহন আৰোহী ৰৈছে পথৰ দাঁতিত নান্দনিক দৃশ্যটো মোবাইলত বন্দী কৰাৰ চেষ্টা এইসকলৰ একাংশ কাণ্ডজ্ঞানহীনে আকৌ বজাইছে হৰ্ণ বনৰক্ষীয়ে যান বাহন আঁতৰোৱাৰ চেষ্টা চলাইছে কলিয়াবৰৰ পৰা আশীষ কুমাৰ শইকীয়া বোকাজানৰ পৰা লব গগৈ আৰু বিশ্বনাথ চাৰিআলিৰ পৰা আমিৰ খান DY 365